ইলেকট্রন মানুষে মানে কি অঙ্গ কি অঙ্গ ধপা ধপা পিটি করা এই ধপা পেপারি জনে এজন লোক আহিছে তেওঁকে জাহাজেৰে বস্তু লৈ যাবৰ কাৰণে তাই কিবা চাকৰি খামি গলে তই চাকৰি কৰিবি জাহাজখন যেতিয়া ধপাটো লৈ যায় ধপাটো ঢাকি এনেকে দিবৰ বাবে এখন ত্ৰিপালে বান্ধি দিয়ে আৰু এনেকে গৈ থাকোতে গৈ থাকে সাগৰৰ ফটাহে ত্ৰিপালখন সহায় হয় সকলো সময়তে লগত ফুৰিবলৈ অসুবিধা হয় সেইকাৰণে এবাৰ কি কৰিলে ওচৰতে থকা তেল ডিপু এটা তেল দি খাই মই ঘূৰি আহিম ঘূৰি আহি আকৌ মই ধৰিব আজি ভারতবর্ষ নয় বিশ্বর ধনী মানুষের হাই এজন হল ধীরু ভাই আম্বানি গুজরাটত অল্প গল্প সমাজে গ্রহণ করবলিয়া ব্যক্তি যদি হয় ধীরাজর নামটি ধীরু করে ইনার ভাই লয় যে নরেন্দ্র ভাই মোদী বুলি কয় কি বুলি কয় নরেন্দ্র ভাই মোদী ধীরু ভাই আম্বানি এই ভাই শব্দ লয় ভাই অংশটো মান সন্মানীয় অৰ্থন লগায় এই এইটো এটা বিশেষ মন ভাই অংশ গতিকে এইজন হল ভীৰু ভাই আম্বানী আৰু ভীৰু ভাই আম্বানী গোটেই এই দুটা দুজন আছে ন অনিল আম্বানী আৰু এইটো হল দৰকাৰ চাই এইটো হল ৰিয়েলিটি এইটোৱে ৰিয়েলিটি কনচেপ্ট ৰিয়েলিটি মানে এটা ধারণা করব পড়া মানে কি হব পারি বা কেন করব পারি মোর এই কামটা আরম্ভ করে করব আরম্ভ করি কোর হ্যাক করি আগতীয়াকে এটা ভাবিব পড়া যে কনসেপ্ট যে কনসেপ্টুয়াল যে হল কি ধারণা করব পড়া যে মানসিকতা এই মানসিকতা আমি থাকি হইব নেক্সট ইন্টারপার্সোনাল রিলেশনশিপ এটা আমার ডাঙর বস্তু আমি লগতে থাকা মানুষ এনেকে লগতে থাকো কিন্তু লগতে থাকো যদি এইজনী আমি বেছিকে শিক্ষা কৰো সেই মনোভাৱটো নাইকিয়া কৰি লৈ ইন্টাৰপাৰ্চনেল ৰিলেচনশ্বিপ ডেভেলপটো এটা বন্ধুত্ব ভাৱ বিশ্বাস ভাৱত পৰিচয় ভাৱত মোর উপর তুমি আস্থা করব পড়া আর মই তোমার উপর ভরসা দিব পড়া আস্থা আর ভরসা এই করব পড়া ব্যবস্থাটো চিন্তা পড়াশোনা রিলেশনশিপ পড়া ডেভেলপ করে লব লাগবে নহলে তাহলে কি করব মই কিবা এটা ব্যবসা আরম্ভ করিলো মই ব্যবসায় চোয়াচিতা করব লিয়া মানুষ যদি মই সদায় সন্দেহে করে থাকো আর ভুল মানুষ যদি মোক সদায় সন্দেহে করে থাকে কি ঠগিব কি ঠগিব লাগিব আৰু সকলো ক্ষেত্ৰতে সকলো সময়তে সেইটো নাইকিয়া কৰিব লাগিব আস্থা আৰু বিশ্বাসৰ একমাত্ৰ কেন্দ্ৰবিন্দু পৰস্পৰে পৰস্পৰৰ মাজত হৈ ল'ব লাগিব তেতিয়াহে আমি কিবা এটা কৰিবলৈ পাৰিম সংঘৰ্ষ তারপর
Passion
নিয়মান বৰ্তিতা এই ছয় ঘণ্টা যি ডিফাইন্স ডিফাইন লাগি যিটো আমি তালিকা আমি যেনেকে লৈছো সেই তালিকা অনুসৰি আমি কাম কৰিবৰ কাৰণে এইটো মেইনটেইন কৰিব কাম চলিছো নেক্সট তিনিটা চাৰিটা কি মনত ৰাখিব লাগিব ইনক্ৰিজ কৰিব লাগিব কি ডিটাৰমিনেশ্যন ডেডিকেশ্যন ডিচিপ্লিন ডেভোশ্যন এটা লিষ্ট এটা লাষ্ট বাট নট লিষ্ট কি আৰু সুখস্যমূলক ধৰ্ম সুখৰ মূল আধাৰ ধৰ্ম সুখস্যমূলক ধৰ্ম সুখৰ মূল আধাৰ ধৰ্ম ধৰ্মস্যমূলক অৰ্থ ধৰ্মৰ মূল আধাৰ অৰ্থ অৰ্থস্যমূলক ৰাজ্য অৰ্থৰ মূল আধাৰ ৰাজ্য ৰাজ্য মানে সাম্ৰাজ্য সাম্ৰাজ্য মানে নিজৰ প্ৰচাৰ নিজৰ বিকাশ নিজৰ নিজস্বতা সমাজখনত বিকশিত হোৱা অৰ্থস্যমূলক ৰাজ্য যেতিয়া যি সময়ত যি কাম আহে আমি তাকে বৰ আনন্দৰে আৰু বৰ উৎসাহেৰে আৰু এইটোৱে আটাইতকৈ এই সময়ত কৰিবলগীয়া এই ভাৱে আমি কিন্তু কৰিব তেতিয়াহে আমি সকলো সময়তে চাকচেছ হ'ব পাৰিম থেংকছ ফৰ বিং উইথ মি ডিউৰিং ডেলিভাৰেশ্যন অল অফ মি উইথ দিছ অল এক্টিভিটিজ সকলোৰে ওচৰত মই ধন্যবাদ আৰু মই আন্তৰিক অভিনন্দন জনাইছো ইমান সময় এই সকল এক্টিভিনাৰৰ লগত একেলগে থাকি মই ইমানখিনি কথা কোৱা আৰু শুনাৰ বাবে চাকৰি ভিত্তিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিম Next, thank you all of you. Again, thank you. Thank you to our respected Dr. Yudhu Sir and our honorable teachers. And again, I giving my thankful to Dr. Abhulam Adhulam Sir and my dear students. Thank you again.